50 লাখতকৈ অধিক লোকে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ বাবে ইতিমধ্যে
সক্রিয় ভূমিকা পালন করেছে যাই কি নহক অসমৰ বুকুত ক্রীড়া জগতখন শক্তিশালী হক আৰু এটি সমীক্ষাত এই কথাটো প্রকাশ পাইছে এতিয়াও 80% লোকে শারীরিক আর মানসিক সুস্থতার বাবে যিখিনি পরিশ্রম করব লাগে ব্যায়াম করব লাগে সেইটো নৈতিক বা যেটো দৈনন্দিন তেখেতসকলে সেই কামৰ পৰা এতিয়াও বিৰত আছে গতিকে সেইখন সমাজক আগন্তুক দিনত ইন্টারন্যাশনাল অলিম্পিক কমিটিয়ে বিশ্বৰ অন্যান্য ৰাষ্ট্ৰসমূহৰ ক্ৰীড়া সংস্থাৰ সহযোগত সক্রিয় কৰি তোলাৰ বাবে এটা শক্তিশালী জন আন্দোলন গঢ়ি তোলাৰ বাবে প্ৰয়াস কৰিছে গতিকে আজি এই ইন্টারন্যাশনাল অলিম্পিক ডেট আপোনালোকে আহি অংশগ্রহণ কৰিছে তাৰ বাবে আপোনালোক সকলে ধন্যবাদৰ পাত্র আৰু আপোনালোকে প্ৰত্যেকে যোৱা 21 তাৰিখে ইন্টারন্যাশনাল ডে অফ যোগা আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস হৈ গ'ল আৰু সেই যোগ দিৱসত আপোনালোকে দেখিলে নিউয়ৰ্কত অৱস্থিত ৰাষ্ট্ৰসংঘৰ চৌহদত মাননীয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ডিঙিত আমাৰ ফুলাম গামোচাখন লৈ 135খন দেশৰ প্ৰতিনিধি লগত লৈ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস সফল কৰি তুলিলে আৰু বিশ্বৰ 800 কোটি জনতাক তেখেতে নেতৃত্ব দিলে গতিকে এই বিশ্বে আৰু এই কাৰ্যসূচী আজি প্ৰতিজন ভাৰতীয় গৌৰৱান্বিত কৰি তুলিছে গতিকে আমি অলিম্পিকৰ যোগেদিও আগন্তুক দিনত আমাৰ উঠি অহা প্ৰজন্মক এই ক্ৰীড়া জগতখনৰ সৈতে পৰিচয় কৰাই তেখেতসকলে যাতে দৈনিক শাৰীৰিক আৰু মানসিক পৰিশ্ৰম কৰে আৰু নিজৰ সুন্দৰ ব্যক্তিত্বৰ অধিকাৰী হিচাপে জীৱনৰ বাটত অগ্ৰসৰ হয় এইখিনি কথাকে কামনা কৰি মই সকলোৰে প্ৰতি পুনৰবাৰ শুভেচ্ছা আৰু শ্ৰদ্ধা আৰু অভিনন্দন জনাই মোৰ সময় একাষাৰ আৱৰিছো ধন্যবাদ ধন্যবাদ আমি ইতিমধ্যে সামূহিক এই কার্যসূচী রূপায়ণ করবলৈ মন্ত্রী তথা আমি সভাপতি ধন্যবাদ আমি সকলকে এই কার্যসূচী অংশগ্রহণ করবলে আমি অনুরোধ জানাইছি Thank you.
ها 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 ها